এতিয়া পাঁচ নম্বৰ চেপ্তাৰৰ ফাইভ পইণ্ট ওৱান অনুশীলনী ফাইভ পইণ্ট ওৱানৰ তিনি নম্বৰ কুৱেশ্যনটো চোৱা তিনি নম্বৰ কুৱেশ্যনটো আমাক কি কৰিব দিছে তলত দিয়া সামান্তৰ প্ৰগতিসমূহৰ প্ৰথম পদ আৰু সাধাৰণ অন্তৰ নিৰ্ণয় কৰিব লাগে তো প্ৰথম পদ আমি জানো এ ডি বুজাই সাধাৰণ অন্তৰ আমি ডি কমন ডিফাৰেঞ্চ ত' ইয়াতে চাৰিটা কুৱেশ্যন আছে মই চাৰিটা কুৱেশ্যনে তোমালোকক সমাধান কৰি দেখাম চলিউচন কৰি দেখাম তো তোমালোকে চোৱা তেতিয়া চোৱা তোমালোকে প্ৰথম কুৱেশ্যনটো তিনিৰ একটো দিয়া আছিলে এটা সামান্তৰ প্ৰগতি সেই সামান্তৰ প্ৰগতিটো তোমালোকৰ থ্ৰী কমা ওৱান কমা মাইনাছ ওৱান কমা মাইনাছ থ্ৰী ডট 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 এনেকুৱাকৈ এইটো এ পি টো গৈ আছে অৰ্থাৎ সামান্তৰ প্ৰগতিটো গৈ আছে যেতিয়া আমি কি চলিউচন কৰোঁতে গিভেন দি লিখিছোঁ দিয়া আছে প্ৰথম পথ অৰ্থাৎ প্ৰথম পথ এ দি বুজাই ত' ইয়াতে থ্ৰী দিয়া আছে প্ৰথম পথ আমি পাই গ'লো এ ইজিকেল টু থ্ৰী এতিয়া আমি ওলাব লাগে ডি ডি ওলাবলৈ গ'লে সূত্ৰটো আছিলে এ টু মাইনাছ এ ৱান এটা এ টু মাইনাস এ ওৱান এই প্ৰগতিটোত চোৱা এইটো হৈছে প্ৰথম পথ এ ওৱান দি বুঝায় তো এইটো এ টু এইটো এ থ্ৰী এ ফৰ এটা এ টুৰ মানটো ইয়াৰ পৰা এই ওৱান আছে তো ওয়ান টু বহাই দিছোঁ এ ওৱানৰ মান থ্ৰী আছে তো থ্ৰী বহাই দিছো এটা ওয়ান মাইনাস থ্রি ইজিক্যাল টু মাইনাছ টু এতিয়া এইখিনিতে আমাৰ এই অংকটো হৈ গল এক নম্বর এতিয়া তোমালোকে দুই নম্বর কুৱেশ্যনটো চোৱা দুই নম্বর কুৱেশ্যনটো কি দিয়া আছে মাইনাস ফাইভ মাইনাছ ওৱান কমা মাইনাছ থ্ৰী কমা মাইনাছ সেভেন এনেকুৱাকৈ দৰ্ডত দিয়া আছে এই সমান্তৰ প্ৰগতিটোৰ পৰা আমি প্ৰথম পথ আৰু সাধাৰণ অন্তৰ ওলাব লাগে এই প্ৰথম পথটো হৈছে মাইনাছ ফাইভ ত' সাধাৰণ অন্তৰ ওলাবলৈ গ'লে ডি ইজিকেল টু এ টু মাইনাছ এ ৱান আছিলে সূত্ৰটো এ টুৰ মানটো হৈছে মাইনাছ ওৱান ত' মাইনাছ ওৱান বঢ়াই দিছোঁ অৰ্থাৎ এ ওৱানৰ মান হৈছে মাইনাছ ফাইভ ত' এই সূত্ৰ মতে এটা মাইনাছ আহিলে আৰু এই এ ৱানৰ মানটো মাইনাছ ফাইভ আছে চোৱা এইটো এ ৱান এইটো এ টু ত' এইটো এ ৱানৰ মান মাইনাছ ফাইভ বঢ়াই দিছোঁ এতিয়া তোমালোকে চোৱা মাইনাছ ওৱানটো মাইনাছ ওৱান ৰখিলে মাইনাছে মাইনাছে কি হৈ গ'ল প্লাছ হৈ গ'ল তেতিয়া মাইনাছে মাইনাছে যেতিয়া প্লাছ হৈ গ'ল তেতিয়া ইয়াত পাছটো পাছে আছিলে তেতিয়া আমি কি কৰিব লাগিব এতিয়া যোগ কৰিব লাগিব মাইনাছ ওৱান আৰু প্লাছ ফাইভ যোগ কৰিলে কিমান হয় প্লাছ ফ'ৰ হয় অৰ্থাৎ পাছৰ পৰা একটো বিয়োগে কৰিব লাগিব ইয়াতে পাছৰ পৰা এক গ'লেগৈ ফ'ৰ হ'ল তেতিয়া আমি এইটো সাধাৰণতে অৰ্থাৎ কমন ডিফাৰেঞ্চ ডি পাই গ'লোঁ ফ'ৰ আৰু প্ৰথম পদটো এ পাই গ'লোঁ মাইনাছ ফাইভ তেতিয়া আমাৰ এইটো হৈ গ'ল দুই নম্বৰটো এতিয়া তোমালোকে তিনি নম্বৰটো চোৱা তিনি নম্বৰ কুৱেশ্যনটো দিয়া আছে ওৱান বাই থ্ৰী কমা ফাইভ বাই থ্ৰী কমা নাইন বাই থ্ৰী কমা থাৰ্টিন বাই থ্ৰী এনেকুৱাকৈ সামান্তৰ প্ৰগতিটো গৈ আছে এতিয়া চলিউচনত আমি আমি সমাধান কৰোঁ যে দিয়া আছে প্ৰথম পথ প্ৰথম পথ এ দি বুজাই এ ইজিকেল টু ওৱান বাই থ্ৰী এতিয়া ডি ওলাম ডি ওলাবলৈ গ'লে আমি সূত্ৰ হৈছে এ টু মাইনাছ এ ওৱান এতিয়া এ টুটো তোমালোকে চোৱা এ টুৰ মানটো আছে তোমাৰ ফাইভ বাই থ্ৰী ফাইভ বাই থ্ৰী বহাই দিছোঁ এ ৱানৰ মানটো আছে ওৱান বাই থ্ৰী ওৱান বাই থ্ৰী বহাই দিছোঁ এতিয়া ইয়াত কি ল'ব লাগিব লখাকো ল'ব লাগিব লখাকো কিমান হ'ব তিনি তিনি লখাকো তিনি হ'ব ওপৰত আমি জানো তলৰ দুটা হৰ যদি দুটা একেই থাকে তেতিয়া ওপৰৰকেইটা যোগ থাকিলে যোগ হয় বিয়োগ থাকিলে বিয়োগ হয় তেতিয়া ইয়াত বিয়োগ চিন আছে বিয়োগ দিছোঁ ফাইভ মাইনাছ ওৱান তেতিয়া কিমান হ'ল চোৱা ফাইভ মাইনাছ ওৱান দি দিছোঁ তলৰ তিনি তলত থাকিলে ওপৰত পাছৰ পৰা এক গ'লে গৈ তোমাৰ চাৰি হ'ল চাৰি হোৱাৰ পিছত এতিয়া তোমালোকে চোৱা এইটো ইয়াক এইখিনিতে আনচাৰ ৰাখি দিলে হ'ব ফ'ৰ বাই থ্ৰী কিন্তু ইয়াক যদি তুমি মিশ্ৰ ভগ্নাংশলৈ লৈ যোৱা তেতিয়া আমি এইটো এনেকৈ ভাঙি দিব পাৰোঁ তিনি চাৰি একবাৰ যায় ত' আৰু বাকী থাকে এক একটোৰ ওপৰত দি দিলে হৈ যাব তো এইখিনিতে লিখিলেও হ'ব এইটো ইয়াত ৰাখিলেও হ'ব দিয়া চোৱা চাৰি নম্বৰ কুৱেশ্যনটো তোমালোকৰ কি আছিলা ওৱান পইণ্ট ছিক্স কমা ওৱান পইণ্ট ছেভেন কমা টু পইণ্ট এইট কমা নাইন পইণ্ট থ্ৰী পইণ্ট নাইন এনেকুৱাকৈ সামান্তৰ প্ৰগতিটো গৈ আছে ছেইম আগৰ নিচিনাকৈ তিনি দুই এক যেনেকুৱাকৈ কৰিছোঁ ঠিক এনেকুৱাকৈ এইটো এইটো পইণ্টত আছে আৰু বেলেগ একো নাই খালী পইণ্টত দিছে তেতিয়া আমি কি লিখিম দিয়া আছে এজিকেল টু জিৰ' পইণ্ট ছিক্স ডি ইজিকেল টু এ টু মাইনাছ এ ৱান এ টুৰ মানটো আছে তোমাৰ ওৱান পইণ্ট চেভেন এইটো এ ৱানৰ মান এতিয়া এ টুৰ মানটো ওৱান পইণ্ট ছেভেন বঢ়াইছোঁ আৰু এ ৱানৰ মানটো ওৱান পইণ্ট ছিক্স জিৰ' পইণ্ট ছিক্স বঢ়াইছোঁ তেতিয়া আমি বিয়োগ কৰিম বিয়োগ কৰিলে আমাৰ কি হ'ব যে এতিয়া চোৱা বিয়োগ কৰিলে ছেভেনৰ পৰা ছিক্স বিয়োগ কৰিলে তোমাৰ ওৱান পোৱা আকৌ ওৱানৰ পৰা জিৰ' জিৰ' বিয়োগ কৰিলে ওৱান পোৱা তেতিয়া দশমিক এঘৰেই আছিলে আমি যোগ বিয়োগত দশমিক এঘৰ থাকিলে এঘ এঘৰেই দিব লাগে তেতিয়া ওৱান পইণ্ট ওৱান হ'ল আনচাৰটো তেতিয়া এইটো ভিডিঅ'ত তোমালোকৰ তিনি নম্বৰৰ চাৰিটা কুৱেশ্যন ছ'লভ হৈ গ'ল সমাধান কৰি দিলোঁ যদি